মুখ্যমন্ত্রীর নির্দেশৰ পিছতে আমিনগড় বিশেষজ্ঞৰ দল চাৰিশ এগৰাকীৰ নমুনা সংগ্ৰহ ৬১ গৰাকীৰ জণ্ডিচ চিনাক্ত আমিনগাঁও বেংগলী হাইস্কুলত বিশেষ চিকিৎসা শিবিৰ শিশু বিশেষজ্ঞৰ পৰা মেডিচিনলৈ বৃহৎ দলৰ চিকিৎসা মুখ্যমন্ত্ৰীৰ সমষ্টিত কালৰূপ ধাৰণ কৰিছে জণ্ডিচ ৰোগে ইতিমধ্যে জণ্ডিচত আক্ৰান্ত হৈ প্ৰাণ গ'ল ৫গৰাকীৰ তাৰ পিছতেই উদ্বিগ্ন মুখ্যমন্ত্ৰী বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী উপস্থিত হল আমিনগাঁৱত নিৰ্দেশ দিলে পৰ্যাপ্ত চিকিৎসাৰ আমিনগাঁৱত যথেষ্ট মানুহৰ হেপেটাইটিছ হোৱাৰ অভিযোগ আহিছে বহুত প্ৰায় ৭গৰাকী মানুহৰ মৃত্যু হৈছে গতিকে ৰেল আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগ দুয়োটাৰে বিষয়াসকলৰ সৈতে ইয়াৰ ৱাটাৰ কোৱালিটিটোৰ বিষয়ে চালো ভাল কৰি মেডিকেলৰ ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিব লাগিব গোটেইখিনি কৰা হ'ব মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ কেইঘণ্টামান পাছতেই দলে বলে আমিনগাঁৱত উপস্থিত বৃহৎ দল জি এম চি এইচৰ পৰা আহিল শিশু বিশেষজ্ঞ মেডিচিন বিশেষজ্ঞ আহিল পৰ্যাপ্ত ঔষধ যিহেতুকে এই অঞ্চলটোত জণ্ডিচৰ এটা প্ৰাদুৰ্ভাৱ দেখা গৈছে গতিকে সেইকাৰণে তেখেতে ক'লে যে জি এম চিৰ স্পেচিয়েলিষ্ট ডক্টৰৰ হতুৱাই ইয়াত এটা স্পেচিয়েল মেডিকেল কেম্প কৰিব লাগে আৰু তেখেতৰ কথামতে আমি কালি আজিৰ ভিতৰত গোটেই ৰেডি কৰিলোঁ ছজনীয়া দল এটা তেওঁলোক আহিছে মেডিচিন স্পেচিয়েলিষ্ট দুজন আছে শিশু বিশেষজ্ঞ আছে আৰু তিনিজন জেনেৰেল প্ৰেক্টিচনাৰ আছে আমি গোটেইখিনি ৰেডি হৈছোঁ চিকিৎসকৰ মতে পৰিস্থিতি প্ৰায় নিয়ন্ত্ৰণত জণ্ডিচ আক্ৰান্ত এগৰাকী ৰোগীৰহে এতিয়া অৱস্থা সংকটজনক এতিয়ালৈকে ৫জন নিহত হ'ল আৰু এজনো অকণমান হেৰি আছে কিন্তু আউট অফ ডেঞ্জাৰ সকলোকে সজাগ আৰু সতৰ্ক হোৱাৰ পৰামৰ্শ দিলে বিশেষজ্ঞ চিকিৎসকে যিখিনি মানুহ আছে আৰু সেইখিনি গোটেইখিনি আমি ট্ৰিটমেণ্ট কৰোঁ জি এম চিৰ পৰা বিশেষজ্ঞ দল আহিছে তেখেতসকলৰ মানে আচল ঘটনাটো কি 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 আৰু বেমাৰ হ'ব পাৰে ইয়াত এই গোটেইখিনি সামৰি আমি আজি মানে ডাঙৰ বৃহৎ কেম্প এটা আমি আয়োজন কৰিছোঁ প্ৰায় ১৫ মিনিট সময় উতলাই পানী পান কৰাৰ আহ্বান আমিনগাঁৱৰ বাসিন্দা খোৱা বোৱা সদায় গুৰুত্ব দিব লাগে সদায় উতলাই পানী ১৫ মিনিটমান উতলাই খাব লাগে তাৰপিছত আপুনি খোৱাৰ আগতে হাত পানী ধুব লাগে আৰু যাতে খোৱা বস্তুত আপুনি ঢাকনি লগায় আমাৰ মানুহখিনি মানে এটা হেৰি আছে ঢাকনি লগাব পাহৰে যিটোৰ কাৰণে মাখি পাৰে আজি কৰি মানে পৰি পৰে ইনফেক্টেড হয় জণ্ডিচে মাৰাত্মক ৰূপ লোৱাৰ কাৰণ একমাত্ৰ পানীয়েই নে অন্য কিবা চিকিৎসা প্ৰদানৰ সমান্তৰালভাৱে চলিছে পৰীক্ষা নিৰীক্ষা আশা কৰোঁ গোটেইখিনি আমি পৰীক্ষা নিৰীক্ষা কৰি পেলাই সুফল পোৱা আমি আৰু যাতে আমাৰ যাতে ইয়াতে আমি ধৰণৰ কোনো হেৰুৱাব লগা নহয় আমাৰ মেইন উদ্দেশ্য হ'ল সেইটোৱে যে যিকোনো প্ৰকাৰে আমি এই সমস্যাটো সমাধান কৰিব লাগে আমিনগাঁৱৰ পৰা বিপুল ডেকা ২৩৬.৫